মই লীলা দেৱী অন্য এটা ভিডিঅ'লৈ আহিছোঁ। ধুনীয়া ধুনীয়া কাপোৰ লৈ আহিছোঁ, মানে গুলি কাপোৰ আৰু, কৈছোঁ নহয়। এয়া চাওক, পাতল হালধীয়া আৰু খিচা সূতাৰ ফুলৰ কাপোৰ, কেনে মজা! ফটোত অৱশ্যে আপুনি তেনেকৈ ধৰিব নোৱাৰিব কিজানি, কাপোৰ একদম মজা, দেখিছে নাই কেনে মজা! পত্নী কেঁচাপাত গুলি কাপোৰ 4,500 টকাৰ দাম, লগ কিনক আৰু পিন্ধাওক। মেখেলাখন চাওক কি ধুনীয়া লাগিছে, মেখেলা একদম গুলি, চাওক মেখেলাখন এইখন কিমান ধুনীয়া লাগিছে। চাইড পাৰি মুগা চিলাই দহি গাঁঠি চব যি কৰিব লাগে চব কৰি দিম একদম ধুনীয়াকৈ। এয়া চাওক চাইড পাৰি ব্লাউজ পিচত এইকেইটা কাষৰি থাকিব, বহুত ধুনীয়া কাপোৰ এযোৰ গৰমত পিন্ধাৰ কাৰণে আৰু আপোনালোকৰ চাহিদা পূৰণৰ কাৰণে। গৰমত, এই গৰমত মই কাপোৰযোৰ আজি ধুনীয়া লাগিছে না, গৰমত পিন্ধাৰ কাৰণে বহুত ধুনীয়া ধুনীয়া কাপোৰ বৈ আনিছোঁ। আপোনালোকে আহক, কাপোৰ লওক, এইটোৱে কথা। 4,500 টকা দাম এইযোৰ কাপোৰ, যাক লাগিব, বহুত ধুনীয়া লাগিছে কাপোৰযোৰ। তাৰপিছত আহিছে ৰঙা, দোকান সৰু দোকান কি চাব, একদম সৰু দোকান হয় মোৰ, বহুত সৰু দোকান, চবকে কৈয়ে থাকোঁ মই এইটো কথা যে মোৰ দোকানখন একদম সৰু। আৰু দেখাই দিছোঁ আৰু, এয়া চাওক ৰঙা কাপোৰযোৰ চাই লওক, এইযোৰ ৰঙা, মানে আপোনাৰ মুগা কালাৰত ফুল আছে, ৰঙা ডিজাইনটো চাওক না কেনে ধুনীয়া ডিজাইন দিছোঁ। এইটো ডিজাইনত আপোনাক ৰঙা কাপোৰ এযোৰ দিছোঁ। চাইড পাৰিটো এইটো, চাইড পাৰিটো মিনা আছে, বহুত ধুনীয়া হয়। তাৰপিছত মেখেলাখন দেখাই দিওঁ, মেখেলা বহুত ধুনীয়া, এইখন মেখেলা কিমান ধুনীয়া লাগিছে। আৰু ইয়াৰ ব্লাউজ পিচত যিটো কাষৰি থাকিব, সেই ব্লাউজ পিচৰ কাষৰিটো দেখাই দিলোঁ। এইটো মানে ৰঙা যিয়ে ভাল পায় চাওক, কিমান ধুনীয়া ৰঙা ৰংটো, ৰঙা বহুত ধৰণৰ ৰঙা আছে, কিন্তু এই ৰঙা ৰংটো বহুত ধুনীয়া, এইটো একদম তেজৰ ৰং, তেজ ৰঙা। গতিকে কাৰোবাক যদি লাগে অৰ্ডাৰ কৰিব, 4,500 টকা দাম, 3615555909 মোৰ হোৱাটছআপ নাম্বাৰ। হালধীয়া বহুতে বিচাৰি আছিল, আজি এজন আহিছে হালধীয়া, আৰু হালধীয়াত ফিৰোজা কালাৰটো সদায় এক্সেলেণ্ট লাগে। আৰু ইমান ধুনীয়া হৈছে ডিজাইন, চাওক না কেনে ধুনীয়া ডিজাইন, ডিজাইনটো পিছে এনেকৈ দেখাব লাগিব, ডিজাইনটো এনেকৈ দেখালে বগা আছে, মিনা বগা মিনা আছে, আৰু ফিৰোজা কালাৰৰ ফুল আছে, ফিৰোজা কালাৰ হালধীয়াত এনেও ধুনীয়া লাগে। গতিকে আৰু আটাইতকৈ বোধহয় হালধীয়াত ফিৰোজা কালাৰটোৱে ভাল লাগে, কাৰণ মই এইবাৰ বহুত কেইযোৰ ফিৰোজা কালাৰতে বনাইছোঁ, চাওক কিমান ধুনীয়া লাগিছে। পদ্মিনী কেঁচাপাত 4,500 টকা, যাক লাগিব অৰ্ডাৰ কৰিব। পাৰি আৰু ব্লাউজ পিচ দেখাই দিওঁ, পাৰি চাইড পাৰি, আৰু আপুনি ইয়াৰে ব্লাউজ পিচটো এইকেইটা কাষৰি আছে, এইটো ব্লাউজ পিচ নিচিলে আপুনি ফিৰোজা কালাৰৰ ব্লাউজ পিচ এটাও চিলাই ল'ব পাৰিব। ৰঙা আৰু একযোৰ আহি গৈছে, এইযোৰ ৰঙাও বহুত ধুনীয়া ৰঙা, আৰু এই ফুলটো মই বহুত ভাল পাওঁ, ফুল দেখিছে নাই কিমান ধুনীয়া লাগিছে। এই কালাৰৰ কাপোৰযোৰ যদি কাৰোবাক লাগে অৰ্ডাৰ কৰিব, 4,500 টকা ৰঙা। এইবাৰৰ ৰঙাটো কিন্তু বেলেগ ধুনীয়া ৰঙা দেই, ৰঙা একদম সুন্দৰ ৰঙা মেখেলা, কেনে মজা! 4,500 টকা দাম, যাক লাগিব অৰ্ডাৰ কৰিব, 3613555909 মোৰ হোৱাটছআপ নাম্বাৰ হয়। বটল গ্ৰীণ, বটল গ্ৰীণত বেঙুনীয়া, মাই গড, বটল গ্ৰীণত বেঙুনীয়া মই এযোৰ পিন্ধোঁ, চবে ইমান পচন্দ কৰে যে বটল গ্ৰীণত বেঙুনীয়াটো সঁচাই ধুনীয়া না, বেলেগ ধুনীয়া। এই বটল গ্ৰীণত বেঙুনীয়া যাক লাগিব ক'ব, পিংকেৰে মিনা আছে, বেলেগ গুলি কাপোৰ একদম, চব গুলি গুলি, এইবাৰ যিখিনি বুইছোঁ গুলি গুলি কাপোৰ বুইছোঁ একদম, চব বিৰাট ধুনীয়া লাগিছে। যাক লাগিব সোনকালে সোনকালে অৰ্ডাৰ কৰিব, 3613555909 মোৰ হোৱাটছআপ নম্বৰ হয়। আৰু কাপোৰযোৰৰ দাম 4,500 টকা হয় গুলি কাপোৰ। আৰু এযোৰ দেখাই দিওঁ, মেৰুন, মেৰুন এইটো কফি,
কফি কালার, কফি কালারটো কিন্তু এক্সিলেন্ট হয়েছে। চাদর চাই লোক, চাদর গোটেই গাত এই সরু কলকাটো, এই কলকাটো মীনা থকা কলকা। আপনি আগতে কলকা বহুত দেখিছে, এই সব মীনা থকা কলকা। যদি লাগে অর্ডার করব, কাপড়জোর একদম কফি কালার হয়, বহুত ধুনিয়া। মো কইছো এইবার যিখিনি কাপড় মানে একদম গুলি গুলি কাপড়, সব কেনে ধুনিয়া মেখেলা হন। যাক লাগিব অর্ডার করিব, 4500 টাকা দাম। 3613559 মোর হোয়াটসঅ্যাপ নাম্বার। রঙার আরো এজার আছে দে, বিয়ে বিয়ে 4500 টাকা। সুন্দর গোটেই এইজোর সুন্দর কাপড় আছে, যাক লাগবে। আরো এজোর ঘর ঘর থাকা কাপড় আছে, এইজোর ঘর থাকা কাপড়, গাড়ি দিয়া টাইপর পদ্মিনী কেঁচাপাত 4500 টাকার তলত এই কলকা আছে। আর গাটুত নাই, কিন্তু গাটুত নাই, ঘর থকা। মই এজোর সিলাইব দিছো, মোরজোর মোরজোর পিন্ধিলে আপনাদের গম পাব কিমান ধুনিয়া লাগে। চাদর সব ধুনিয়া একদম, ইয়ারে ব্লাউজ পিসটা আর হেরিটা বোধহয় ঘরতে থাকি আছে, নাই পারি আর ব্লাউজ পিসটা ঘরতে থাকি আছে, কালি আনিম। সুন্দর কাপড় আছে, আছে অ আছে আছে, এইয়া ইয়া সব ব্লাউজ পিস কেনে ধুনিয়া। আর সাইড পারি কেনে মজা, যাক লাগিব অর্ডার করিব। 4500 টাকা একদম গুলি গুলি কাপড়, মজা একদম মজা কাপড়, গরমত পিন্ধার কারণে ধুনিয়া কাপড়। সকলে ভালে ভালে থাকিব, নিজের ইচ্ছা মতে থাকিব, খুশি খুশি থাকিব, নিজের জীবন নিজে বিচরা ধরনের জিয়াব। নমস্কার।